পাৰে যদি আপুনি মাহঁতক কথাবোৰ সুবিধা মিলাই ক'ব, এতিয়া আৰু মোৰ কাৰণে কাৰো একো অসুবিধা নহয়। সুবিধা অসুবিধাৰ কথা নহয় ৰঞ্জন, মই এতিয়া এটাই কথা ভাবি আছোঁ, তোমাৰ কি হ'ব? তুমি কি ইয়াত সদায় এনেকৈয়ে থাকিবা নেকি? মানে চাওক জেঠাই, ৰঞ্জন আৰু গুণগুণৰ মাজত কিছুমান মানুহে আউল লগাইছিল, এতিয়া তাই সুস্থ মগজে সেইবিলাক মানুহক বিচাৰি উলিয়াব। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।